তুমি চাই থাকিলে দে আজি ইয়ালৈ আহি বহুত ভাল লাগিলে এনেকুৱা লাগিলে যেন আমি মানে কি আৰু নিজৰ জীৱনটো পাহৰি গৈছোঁ আকৌ আগৰ দিনলৈ গুচি গৈছোঁ বয়সীয়া আমাৰ ভাতি দিলে সেইটো আমি মানে চিন্তা কৰাই এনে এটা মানে ইমান ফূৰ্তি লাগিলে আৰু সদায় এনেকৈ হাঁহি থাকিম সুখেৰে থাকিম শান্তিৰে থাকিম তাকেই কামনা কৰিছোঁ আৰু পঞ্চলি মনত পৰে নে সেই দুপদৰ আজ সবাত ভাৰতৰ ৰাজন্য বৰ্গক অপমান কৰাৰ কথা মাত মাত ক'ত আছে তোৰ সেই কুচক্ৰী নাৰায়ণ সেই কিন্তু আছিলে আছিলে আমাৰ জনপ্ৰিয় অভিনেত্ৰী বস্তুৰ পৰা সৰৰ পিতৃ তেওঁ নিজে কিন্তু নিজৰ পৰিচয়ৰে বিদ্যমান সাই তুমি চাই থাকিলে দেহ দেহামুর মরহি যায় পাহার বগাই বগায় মাই কপ ফুল পাহাৰ বগাই বগাই বগায় মাই কপ ফুল আনিছ ও মাই খোপাতে খোপাতে দিম বুলি আচলতে আমাৰ বয়োজ্যেষ্ঠসকলৰ কাৰণে এনেকুৱা অনুষ্ঠানবিলাক এটা বৌষধৰ নিচিনা কাম কৰে এনেকুৱা অনুষ্ঠানে আজি চব একেলগ হ'লোঁ কথা বতৰা পাতিলোঁ নাচিলোঁ হাঁহিলোঁ গান গালোঁ সকলোৱে মানে বয়সস্থ যদিও মনবিলাক কিন্তু একেবাৰে ডেকা চফল ডেকা গতিকে সেইটো প্ৰকাশিত হৈছে আৰু আমি আশা কৰিম ভগৱানে সকলোকে এনেধৰণে ৰাখক সমাজৰ কাম কৰক বেলতলা জ্যেষ্ঠ নাগৰিক সন্তান চৰাইও এনেকুৱা সামাজিক কাম কৰি আছে অসমৰ বাবে আগন্তুক বৰ্ষটো কি আমি এটা পন লোৱা উচিত আমি আকৌ আগবাঢ়ি যাবৰ কাৰণে দুই এটা কথা কিবা আপুনি এইটো যথেষ্ট কঠিন প্ৰশ্ন হয় কিন্তু এটা কথা ঠিক যে আমি যিখিনি অতীতত নাপালোঁ টেচন বুলিয়েই কথা নাই তাৰ আগতো বহু বস্তু আমি আশা কৰি পোৱা নাই কিন্তু কেনেধৰণে আমি আমাৰ নতুন প্ৰজন্মক আগবঢ়াই লৈ যাব পাৰোঁ সেইটোৱে আমাৰ সন্মুখত এতিয়া ডাঙৰ প্ৰশ্ন প্ৰত্যেককৈ এটা প্ৰণ ল'ব লাগিব জ্যেষ্ঠসকলে যে আমাৰ এটা নিজস্ব দায়িত্ব আছে সমাজখনৰ প্ৰতি আমাৰ বিগত সময়ছোৱাত যিখিনি আমি অভিজ্ঞতা আহৰণ কৰিলোঁ এই অভিজ্ঞতাখিনি আমি বিলাই দিব য়েছ যিখিনি অভিজ্ঞতাৰে আমি পুষ্ট হৈ আছোঁ সেই অভিজ্ঞতাখিনি এতিয়া আমি কামত লগাব লাগে আমাৰ বৰঠাকুতা আছে হয় আপুনি এগৰাকী অভিনেতা আৰু ইতিমধ্যে আমাৰ ছাৰে সংলাপো দিলে আগবঢ়ায় তো আপুনি সংলাপো দিব লাগিব লগতে এই যে আয়োজন কৰাৰ ক্ষেত্ৰত আপুনি যথেষ্ট ভূমিকা পালন কৰি থাকে এই কাৰ্যালয়ত আপুনি দৈনিক ৰাতিপুৱা এবাৰ আহে এই সন্ধিয়া আহে এই মানুহখিনি লগ লগাই থাকে এই যে সমাজৰ হকে আমি ভাবিব লাগে এই বাৰ্তাটো কিবা এটা আপুনি নতুনকৈ আৰু কিবা এটা ক'ব নেকি অসমবাসীত আচলতে এইটো বাৰ্তা বুলি কথা নহয় এইটো মনৰ কথা মনৰ জোৰ যদি কাৰোবাৰ আছে বা য কাম কৰাৰ হেঁপাহ থাকে তে অট'মেটিক আহি যায় আৰু মোৰ কথা হৈছে মোক অকলেই নহয় মই এটা ডাঙৰ ফ'ৰ্চ পাইছোঁ মই গতিকে যিটো যিজন সম্পাদক আছে সাধাৰণ সম্পাদক তেখেতে মোক যৎপুৰ আছে প্ৰত্যেক ক্ষেত্ৰত সহায় সহযোগ কৰি আহিছে তাৰ টীমটো আছে মোৰ গোটেই এটা টীম পাইছোঁ মই সেই টীমটোক লৈ মই কাম চলাই গৈ আছোঁ গতিকে মই ভাবোঁ যে চেষ্টা কৰিলে একো নহয় পাৰে চবেই পাৰে কি ক'ব যে নতুনৰ সময়ৰখিনিত অসমবাসীৰ বাবে এটা শুভেচ্ছামূলক বাৰ্তা মোৰ নাম প্ৰদীপ শৰ্মা আমি আজি চেলিব্ৰেট কৰিছোঁ ইয়ুথফুলনেছ বিয়ণ্ড ছিক্সটি আমি আমি যাতে আমাৰ জীৱনটো যিখিনি বাকী আছে বুলি ভাবোঁ আমি কয় মানুহে আচলতে সেই জীৱনত কিমান বাকী আছে এইটো হিচাপ কৰিবই নালাগে আমি খালি যেনেকৈ ইয়ত হৈ পেলাই ইয়ত মানে কি আমি যাতে আনন্দৰে থাকিব পাৰোঁ আমি যাতে সুখেৰে থাকিব পাৰোঁ আমি যে নিৰোগী হৈ থাকিব পাৰোঁ আমি যে সুস্বাস্থ্য হৈ থাকিব পাৰোঁ সেইটোৱে ইউথফুলনেছ অ' পুরো সেরে কি সেরে কি দেখিলে আহো বলি না হি মাজনি টিপ দেখিলে আহো বলি না কবা মাজনি মাজনি ও মোরে নো পানি পড়া ঘর হাত চড়িয়ালয় পানি উকি থাকুতে মাজনি মাত চড়িয়াল মই আজি বেলতলা জেচনা বিচৰাৰ সাধাৰণ সম্পাদক হিচাপে সঁচাকৈ আনন্দিত হৈছোঁ গৌৰৱবোধ কৰিছোঁ আজি আমি যিটো এই দুহেজাৰ তেইছক বিদায় দিবৰ কাৰণে সকলো লগ হৈ ইমান হাঁহি ফূৰ্তি গান বাজনা সকলোৰে অনুষ্ঠানটো পাতিলোঁ আজি বিদায় বিদায় তোমাৰ তোমাক দুহেজাৰ তেইছ নাকান্দিবা এই বিদায় এপেলত ভাবি আছোঁ মাথোঁ তোমাৰ সময়ত কি পালোঁ কি নাপালোঁ সকলো অন্তৰত সাঁচিলোঁ অন্তৰত হাঁহি হাঁহি তোমাক দিলোঁ বিদায় দুহেজাৰ চৈ চৈধ্যক আদৰি মনত আশাল চৰি দুহেজাৰ চৌব্বিছক আদৰি মনত আশা লৈ আজি আমাৰ জেল জ্যেষ্ঠ নাগৰিক বেলতলা জ্যেষ্ঠ নাগৰিক চৰাৰ সকলো সদস্য আজি আমি ইমান আনন্দ আৰু ইমান আমি উৎসাহিত হৈছোঁ যে বছৰটোৰ কি পালোঁ কি নাপালোঁ সেইখিনি খতিয়ান ল'বলৈ আমাৰ এতিয়া মানে সময় নাই আমি এনেকুৱা হৈছোঁ যে গোটেইখিনি সদস্য আহি আজি সকলোৱে মিলিত হৈ পেলাই আনন্দ আজি বহুতে গীত গাইছে কবিতা পাঠ কৰিছে বহুতে নিজৰ জীৱনৰ কিছুমান স্মৰণীয় ঘটনা গৈছে বিগত বৰ্ষটোৰ কেনেকুৱা হিচাপ নিকাচ কি কৰিব খুজিছিল কি কৰা নহ'ল কি কৰিব আগন্তুক সময়ত বিগত সময়তো ভাল বেয়া ঘাট প্ৰতিঘাতৰ মাজেৰে গ'ল যদিও আজি মানে যিখিনি পালোঁ আমি বয়োজ্যেষ্ঠ গোটেইখিনি নাগৰিক শিৱসাগৰৰ ভাল লাগিলে যে বয়সৰ কথা আগতে কি হৈ গ'ল কি নহ'ল সেই কথাটো আমাৰ মানে এতিয়া পাহৰি যোৱা হ'ল আজি আমি সকলোখিনি লগ হ'লোঁ লগ হৈ খুবেই ভাল লাগিলে এতিয়া আগন্তুক বছৰটো যাতে আমি এনেকৈ লগ লগভাগ হৈ সুখে শান্তিৰে আনন্দে পাৰ কৰি লৈ যাব পাৰোঁ তাৰ কাৰণে আৰু এটা ভগৱানৰ ওচৰতে প্ৰাৰ্থনা কৰিছোঁ